সাংস্কৃতিক আৰু চলচ্চিত্ৰ জগতত বিশেষভাৱে স্থান লাভ কৰা পবিত্ৰ মাৰ্কেইটা ইতিমধ্যে মোদীৰ মন্ত্ৰীসভাত যিহেতু বৈদেশিক পৰিক্ৰমা মন্ত্ৰী হিচাপে মৰ্যাদা লাভ কৰিছে এই পবিত্ৰ মাৰ্ঘেইটা আৰু ইতিমধ্যে আমি আহি আজি উপস্থিত হৈছোঁহি মাৰ্ঘেইটা মাকুমপথা স্থিত এই পবিত্ৰ মাৰ্ঘেইটাৰ এই নিজা গাঁওখন আৰু নিজৰ জন্ম ঠাইখনলৈ আৰু বৰ্তমানে আমি এতিয়া সোমাই যাওঁ আহক পবিত্ৰ মাৰ্ঘেইটাৰ এই জন্মস্থান এই যি বাসগৃহৰ ভিতৰলৈ আৰু তেওঁৰ বহু শৈশৱৰ যি স্মৃতি সেই স্মৃতিৰ বিষয়ে আমি কিছু কথা যিহেতু জানিবলৈ চেষ্টা কৰিম কিন্তু পবিত্ৰ মাৰ্ঘেটা হৈছে এই মাৰ্ঘেটা অঞ্চলৰ পৰা তেওঁ ওলাই যোৱা এজন সাংস্কৃতিক প্ৰেমী ব্যক্তি আৰু বৰ্তমান দেখা গৈছে তেওঁ হৈছে এতিয়া বৰ্তমান এই যি ৰাজ্যিক মৰ্যাদা লাভ কৰা এজন মন্ত্ৰী বৈদেশিক পৰিক্ৰমা মন্ত্ৰী আহক আমি তেওঁৰ বাসগৃহৰ ভিতৰলৈ সোমাই যাওঁ তেওঁৰ যিসকল অনুৰাগী তেওঁলোক আহি ইয়াত উপস্থিত হৈছে তেওঁৰ শিক্ষাগুৰু লগতে তেওঁৰ সকলো পৰিয়ালবৰ্গ আহিয়ে তেওঁ উপস্থিত হৈছে আৰু খুব সুন্দৰভাৱে তেওঁ যিসমূহ তেওঁৰ প্ৰতিচ্ছবি আছে তেওঁ সুন্দৰভাৱে তেওঁৰ বৈবাহিক জীৱন তেওঁৰ বিবাহ পাকত আৱদ্ধ হোৱা কিছু ছবি সকলোখিনি ইয়াত সীমাবদ্ধ কৰি ৰাখিছে খুব সুন্দৰভাৱে তেওঁৰ এই কোঠালিটোত আমি প্ৰথমতে সেই ছবিসমূহ প্ৰত্যক্ষ কৰাইছো নিৰ্য দৰ্শকসকলক এনেদৰে বহু সম্বৰ্ধনা পত্ৰ দেখা গৈছে প্ৰতিখন সম্বৰ্ধনা পত্ৰতে এই পবিত্ৰ মাৰ্ঘেইটাক লৈ যিহেতু সম্বৰ্ধনা পত্ৰ আৰু একো একোখন সম্বৰ্ধনা পত্ৰত খুন্দ সুন্দৰভাৱে কিছু স্মৃতি সীমাবদ্ধ হৈ ৰৈছে ইয়াত দেখা গৈছে তেওঁৰ যি বিবাহ পাকত আৱদ্ধ হৈছিল তাত দেখা গৈছে জনপ্ৰিয় গায়ক জুবিন গাৰ্গ নিজে আহি তেওঁ উপস্থিত হৈছিল আৰু ইয়াত তেওঁলোকৰ খুব সুন্দৰ এক আয়োজন হৈছিল যিহেতু তেওঁ আজিও স্মৃতি হৈ ৰৈছে আৰু এনেদৰে দেখা গৈছে সদৌ অসম মটক ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিয়েও তেওঁক এনেদৰে সম্বৰ্ধনা পত্ৰ প্ৰেৰণ কৰিছিল তেওঁক ইয়াতে সকলো ধৰণৰ এই সম্বৰ্ধনা পত্ৰসমূহ সংগ্ৰহ কৰা হৈছে তেওঁৰ এই কোঠালি সময়ত আৰু ইয়াতে বৰ্তমান আমি আহি আহি লগ পাইছোঁ তেওঁৰ শিক্ষাগুৰু যিজন শিক্ষাগুৰু তেওঁ প্ৰথমতে শিক্ষা লাভ কৰিছিল তেওঁৰ ওচৰলৈ আমি প্ৰথমেই যাবলৈ চেষ্টা কৰিম যিহেতু বৰ্তমান আমাৰ মাজত আছে সেই শিক্ষাগুৰু প্ৰথমতে আপোনাক নমস্কাৰ জনাইছোঁ যিহেতু পবিত্ৰ মাৰ্গ এটা বৰ্তমান দেখা গৈছে মোদীৰ মন্ত্ৰীসভাত তেওঁ বৈদেশিক পৰিক্ৰমা মন্ত্ৰী হিচাপে মৰ্যাদা লাভ কৰিছে আৰু এই ক্ষেত্ৰত আপোনাৰ যিহেতু ছাত্ৰ আছিল বাল্যকালৰ পৰা আপুনি কি ক'ব কেনে অনুভৱ তেওঁৰ বিষয়ে কি ক'ব মই যিখন গাঁৱত বসবাস কৰি আছো চাই পথাৰৰ আমাৰেই সৌভাগ্য বুলি কৈছোঁ দুজনকৈ এম পি প্ৰদ্যুৎ বৰদলৈ আৰু পবিত্ৰ মাৰ্ঘেৰিতা কিন্তু এতিয়া মাত্ৰ দায়িত্ব পাইছে পবিত্ৰ মাৰ্ঘেৰিতাই তাৰ আগতেই আছিল প্ৰদ্যুৎ বৰদলৈ তেওঁ যিখিনি কৰণীয় আছিলে সেইখিনি কৰি গৈছে নাই কৰা বুলি নকওঁ কিন্তু মোৰ কথাটো হ'ল যে আমাৰ যেনেকৈ চৌপাশৰ সাগৰৰ ভাৰতসাগৰৰ মানুহবিলাক আহি তাৰ তাৰ বিষয়বাসকল আহি এই শপতগ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণ কৰিছিল ঠিক তেনেকৈ আমাৰ চৌপাশত আছে কাষতে ব্ৰহ্মদেশ সেই ব্ৰহ্মদেশৰ লগত আমাৰ এটা মধুৰ সম্পৰ্ক থাক আছে থাকিব লাগিবই কিয়নো হেজাৰ হেজাৰ বছৰ ধৰি মংগোলীয় জনজাতিৰ লোক বিভিন্ন গিৰিপথেদি ইয়াত প্ৰৱেশ কৰিছিল আৰু তেওঁলোকে এই গিৰিপথেদি আহোঁতে যিখিনি অনুভৱ কৰিছিল তাৰ ভিতৰত মই কৈছোঁ মই সিদিনাখন অন্য চেনেলকো মই কৈছোঁ যে ইয়াত দুটা বস্তু তেওঁলোকে দেখা পাব এটা হ'ল বনৌষধ আৰু আনটো হ'ল বনৰীয়া ফল মূল এইবোৰ খাই আহিছিল এতিয়া সম্পৰ্কটো আমাৰ আৰু উন্নত হ'ব লাগিব উন্নত হ'লে তেওঁ বৈদেশিক দপ্তৰত আছে তেওঁৰ মন্ত্ৰী যিজন কেবিনেট মন্ত্ৰীক কনভিন্স কৰাব লাগিব যে ওচৰৰ দেশ আমাৰ সম্পৰ্ক ভাল থাকিব লাগিব এই সম্পৰ্কটো ভাল থাকিলে আমাৰ পাঠ্যৰ লগত বহুকাল ধৰি আমাৰ সম্পৰ্ক থাকিবই ভালেই থাকিব আৰু লগতে এই পৰ্বতমালাৰ পৰা অনেক নদ নদী বহি আহিছে এই নদ নদীবিলাকৰ পৰা যোগসূত্ৰ আমাৰ দলং লাগে সৰু সৰু জুইবোৰ বহিছে তাতো দলং লাগিব আৰু তেওঁ যদি চিন্তা কৰে ইয়াতে ডাঙৰ ভৱন পৰ্যটন ভৱন এটা হয় তেতিয়াহ'লে আমি এই বাট পথবিলাক ভাল কৰি পৰ্যটন এটা উদ্যোগ আমি গঢ়ি তুলিব পাৰোঁ আমাৰ আমি লাভান্বিত হ'ম সেইকাৰণে মই কৈছোঁ এতিয়া পবিত্ৰই দায়িত্ব পাইছে কিদৰে তেওঁ কেবিনেট মন্ত্ৰীক কনভিনচ কৰে আৰু অন্য মন্ত্ৰীকো কনভিনচ কৰিব পাৰিব লাগিব যাতে আমি চুবুৰীয়া দেশৰ লগত ভাল থাকিলে আমাৰ অন্য নহ'লেও এই অঞ্চলটোত উদ্যোগ স্থাপন কৰা হোৱা নাই এন টি কোম্পানীৰ পিছত উদ্যোগ আমাক উদ্যোগ লাগে আমাৰ সমস্যা সমাধানৰ কাৰণে কুটিৰ শিল্প গঢ়ি উঠিব পাৰিব লাগিব আৰু সেই কুটিৰ শিল্পক আধুনিক বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ সহায়ত ধুনীয়া কৰিব লাগিব ধুনীয়া কৰি তাক পেকেটিং কৰিব লাগিব বটলিং কৰিব লাগিব আৰু আমি ৰপ্তানি কৰি বাণিজ্যিক দিশৰ পৰা আমি হ'ব আপোনাৰ ছাত্ৰলৈ এতিয়া অনুৰোধ জনাইছে আপুনি আহ্বান জনাইছে মোৰ ছাত্ৰক মই আহ্বান জনাইছোঁ তেওঁ যদি এইবিলাক দিশত চকু দিয়ে যিহেতু তেওঁৰ জন্ম ইয়াতে তেওঁলোকৰ হাজাৰ হাজাৰ বছৰ ধৰ পূৰ্বপুৰুষ মংগোদীয় জনজাতি ইয়ালৈ আহিছিল গতিকে মই সাহসেৰে ক'ব পাৰোঁ যে নিশ্চয় ধন্যবাদ যিহেতু ক'ব লাগিব ইয়াত সুন্দৰভাৱে সকলো পৰিয়ালবৰ্গ ইয়াত উপস্থিত আছে আৰু ইয়াত দেখা গৈছে তেওঁৰ ডাঙৰ ভগ্নী আছে তেওঁৰ বোৱাৰীয়ে আছে আৰু পৰিয়ালৰ বৰ্গৰ লোক ইয়াত উপস্থিত আছে কণ কণ মইনাহত আছে আৰু ইতিমধ্যে আমি তেওঁৰ মাতৃ কাষলৈও যাবলৈ চেষ্টা কৰিম সৰুকে দুটামান কথা তেওঁৰ যিহেতু সৰুকালত যি শিক্ষা লাভ কৰিছিল বা সৰুকালত যিখিনি তেওঁৰ দুস্তামীখিনি কৰিছিলে আপুনি মাতৃ হিচাপে তেওঁৰ বিষয়ে কি ক'ব আজি তেওঁ এজন মন্ত্ৰীত্ব পদ লাভ কৰিছে সৰুৰ পৰাই ইমান দুষ্ট নাছিলে কথা বতৰাবিলাক চব বাধ্যতামূলক মাতৃ হিচাপে ক'ব পাৰোঁ পঢ়া শুনাতো আগ্ৰহ নাছিল আৰু খেলা ধূলাটো কোনো কাম কোনো কথা ক'লে মানে অবাধ্য নহৈছিলে সৰুৰে পৰাই তাৰ চাব চৰিত্ৰ মই মাতৃ হিচাপে কৈছোঁ বহুত বাধ্যতামূলক আছিলে এতিয়াও ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ যাতে যিধৰণে সৰুৰে পৰা আগুৱাই ইমানখিনি পঢ়া শুনা শেষ কৰি ৰাজ্য চৰকাৰৰ ওচৰত মোদী ইমানখিনি স্থান পাইছে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছো ভগৱানে সুচাৰুৰূপে কামবিলাক নিষ্ঠাপন হিচাপে কৰি যায় সদায় নিশ্চয় তেওঁ যিহেতু সৰুৰ পৰাই সকলো কামতে বাধ্যতামূলক আছিল খুব সুন্দৰভাৱে কাম কৰি গৈছিল মাতৃয়ে কৈছে তেওঁৰ বাল্যকালৰ বন্ধু আছে তেওঁৰ মুখেহে আমি জানিবলৈ চেষ্টা কৰিম আপোনাৰ বাল্যকালৰ বন্ধু যিহেতু বৰ্তমান পৰিক্ৰমা মন্ত্ৰী বৈদেশিক পৰিক্ৰমা মন্ত্ৰী পবিত্ৰ মাৰ্ঘেটাদেৱ কি ক'ব আপুনি বন্ধু হিচাপে মানে বন্ধু মানে কি আমি একেবাৰে বাল্য বন্ধু আমি স্কুল নোযোৱাৰ পৰা বন্ধু তাৰমানে আমাৰ পবিত্ৰ দেউতাক দৰাইদেউ বুলি মাতোঁ এই দৰাইদেউ অসম ৰাজ্যিক বিদ্যুৎ পৰিষদত চাকৰিয়াল আছিল আৰু সেইহঁতে চাকৰি কৰি থাকোঁতে তেখেতলোক তাৰে কোৱাৰ্টাৰত আছিলে আৰু মোৰ মাও মানে অসম ৰাজ্যিক বিদ্যুৎ পৰিষদতে চাকৰিয়াল আছিলে সেইহূত্ৰে আমি মানে এটা ঘৰুৱা এটা সম্বন্ধ আছিলে তো সেইটো হিচাপে আমি সৰুৰে পৰা একেলগে খেলা আৰু এল পি স্কুলো আমি একেলগে পঢ়া ইমান মেধাসম্পন্ন আছিলে আজি ক'বলৈ মোৰ ভাষা নাই তাৰমানে স্কুলত যেতিয়াই আপোনাৰ তৰ্ক প্ৰতিযোগিতা হওক ৰচনা প্ৰতিযোগিতা হওক তেনেধৰণৰ যিমান প্ৰতিযোগিতা আছিলে আজিলৈকে আমি নুশুনিলোঁ যে তেওঁ দ্বিতীয় পুৰস্কাৰ পাইছে বুলি প্ৰতিটো ক্ষেত্ৰতে প্ৰথম পুৰস্কাৰেই পাইছিলে আৰু স্কুলত মানে যিটো তেওঁৰ স্বভাৱ চৰিত্ৰ আছিলে সেইটো বহুত চকুত ল'বলগীয়া আজিলৈকে আমি মানে গোটেই জীৱনটো পাৰ কৰিলোঁ এল পি স্কুলৰ পৰা একেবাৰে মেট্ৰিকলৈকে আজিলৈকে নুশুনিলোঁ যে তেওঁৰ লগত কাৰোবাৰ কোনোবা এদিন মানে দন হাই কাজিয়া হৈছে এনেকুৱা স্বভাৱৰ ব্যক্তি আছিলে আজি তেওঁ এটুকুৰা ইমান সৰু ঠাইৰ পৰা মাৰ্ঘেৰিটাৰ নিচিনা এটুকুৱা অঞ্চলৰ পৰা ৰাজ্যসভাৰ সদস্য আজি মোদী মন্ত্ৰীসভাৰ কেবিনেটত ৰাজ্যিক পৰ্যায়ৰ এজন মন্ত্ৰী দায়িত্বভাৰ লয় লাভ কৰিছে মানে ইমানেই গৌৰৱ অনুভৱ কৰিছোঁ মানে ক'বলৈ মোৰ ভাষা নাই তাৰমানে এজ এ বন্ধু হিচাপে এজন বন্ধু হিচাপে এজন সহপাঠী হিচাপে একেবাৰে ইমান ওচৰৰ পৰা পাইছোঁ ইমান হেৰিছোঁ আজি মানে মোৰ বহুত কিবা যে কম মানে অখে অখেক ধন্যবাদ দিছোঁ তেওঁক তেওঁৰ যিটো ডিপাৰ্টমেণ্ট আছে ডিপাৰ্টমেণ্টটো সুচাৰুৰূপে কাম কৰি তেওঁ যাতে আমাৰ এই সৰু অঞ্চলটোৰ কাৰণে গৌৰৱ কঢ়িয়াই আনে ইমানখিনিয়ে বন্ধুলৈ কিবা এটা আহ্বান কৰিব নেকি বন্ধুলৈ আহ্বান ইমানখিনিয়ে কৰিছোঁ যাতে আমাৰ এই সৰু অঞ্চলটোত বিশেষকৈ অকল এতিয়াতো আৰু এই সৰু অঞ্চলটো চালে নহ'ব তেওঁ গোটেই ভাৰতবৰ্ষৰে চাব লাগিব বৈদেশিক হিচাপে মন্ত্ৰী হিচাপে তেওঁক অনুৰোধ কৰিম যাতে মানে কিছুমান আমাৰ অভাৱ অভাৱ অভিযোগ আছে এইবিলাক অভাৱ অভিযোগ যাতে অন্য কেবিনেট মন্ত্ৰীৰ লগত আলোচনা কৰি যাতে মানে উদ্যোগ আনিব পাৰে উদ্যোগৰ কাৰণে কিবা যদি হাতত লয় তেনেকুৱা ধৰণৰ অনুৰোধ এটা কৰিছোঁ তেওঁ আনিলে আমাৰ যিটো নিবনুৱা সমস্যা বিশেষকৈ নিবনুৱা সমস্যাৰ এটা বহুত ধৰণৰ এটা আহি পৰিছে সমস্যা অনুৰোধ কৰিছো আৰু নিশ্চয় যিহেতু ক'ব লাগিব এই যি মাৰ্ঘেটাৰ মাকুম পথাৰস্থিত একেখন এই যি গাঁও এই গাঁওখনৰ পৰাই দুজনকৈ সাংসদ যিহেতু পবিত্ৰ মাৰ্ঘেটাৰ আৰু প্ৰদ্যুৎ বৰদলৈ দুজনকৈ সাংসদ যিহেতু ইয়াৰ পৰা ওলাই তেওঁলোক বাহিৰৰ মন্ত্ৰীত্ব পদ লাভ কৰিছে আৰু এই ক্ষেত্ৰত কি অনুভৱ হৈছে আপোনাক কেনে লাগিছিল বিশেষকৈ আপুনি বৰ্তমান পবিত্ৰ মাৰ্ঘেটাৰ বাসগৃহত আছে হয় হয় মই এতিয়া ঘৰুৰ একদম সৰুৰ পৰাই এতিয়া বিৱৰণ কৰিব লাগিব যিহেতু মই আমাৰ মৃতুৱে হয় মোৰ ভাগিন হয় এয়া মোৰ ভিনদেউ বাইদেউ হয় আৰু তেখেত একেবাৰে সৰুৰ পৰাই মই পাইছোঁ আচলতে আমাৰ ভিনদেউৱে আছিলে চাকৰি এটা সামান্য চাকৰি এটা কৰিছিল এ চি বিত তাৰপৰা এতিয়া তেনে তেনে পেটে পাটে খাই আছিলে ইমান ধনীও নহয় একেবাৰে পৰি যোৱাও নহয় তেনেকৈ কৰি পিনি আছিলে ভাল লাগিছিলে আৰু তেওঁ ল'ৰাত পবিত্ৰৰ কাৰণে এনেকুৱা এটা তেওঁ ভাল ল'ৰা তেওঁ চব ক্ষেত্ৰতে মেধাৱী আছিলে তৰ্ক প্ৰতিযোগিতা হওক পঢ়া ক্ষেত্ৰত হওক যেতিয়া মেট্ৰিক পৰীক্ষা দিছিলে মেট্ৰিকত তেওঁ দুখনত লেটাৰ পাইছিলে ইংলিছ আৰু চাইন্স মেথত মেথত পাইছিলে ভাল খুব মেধাবী আছিলে অকল সেইটোৱে নহয় তেওঁ ভাওনা ক্ষেত্ৰতো হওক যিকোনো ক্ষেত্ৰতে হওক আৰু আৰু এটা বিশেষ তেওঁৰ গুণ আছিলে কি তেওঁ কোনো মানুহক বেয়া কথা নকৈছিলে চবৰ লগত ইমানেই মিলিজুলি আছিলে এটা টান কথা এটা কোৱা নাছিলে তেখেতে সেইকাৰণে তেওঁক খুব মোৰ ভাল লাগে আৰু মোকো মামা বুলি খুব সন্মান কৰে আৰু তাতকৈ এটা ভাল হয় এই ফটো কেইখন যে দেখিছে খুব মই এই ফটোখন দেখি মনত পৰিছে তেওঁ বিয়া ফটোত মই গাই চলাই গৈছোঁ আৰু এই যে অৰুণ হাজৰিকা বুলি কয় তেখেত বন্ধু তেখেততকৈ বহুত ডাঙৰ তেখেতৰ এখন মাৰতী এইট হাণ্ড্ৰেড গাড়ী আছিলে সেই গাড়ীখনত তেওঁ মোক দিছিলে তেওঁ মোক মামা বুলিয়ে কৈছিল মামা আপুনি চলাওক মই বহীম আৰু তাত এই চেতনা দাস আৰু মিনু বনিয়া তেখেত আছিলে পবিত্ৰ মাঘ তলত পৰিছে মই গাড়ী চলাই তেখেত ছোৱালীৰ ঘৰত গৈছিলোঁ আৰু ছোৱালীজনী হ'ব গোটেই বিয়াখনত আগভাগ মই লৈছিলোঁ সেইটো খুব এই ফটোখন দেখি খুব মনত পৰিছে ভাল লাগিছে এইটো পুৰণা স্মৃতিটো মনত পৰিছে আৰু এতিয়া ভাল লাগিছে কি তেখেতে আমাৰ মাৰ্ঘেৰিটাৰ পৰা গৈছে দুজন সংসদ হৈ গৈছে তেওঁ যে এতিয়া মন্ত্ৰী তৎ পা পদ পাইছে আমাৰে গৌৰৱ আমি আশা কৰিছোঁ তেওঁক যে আমাৰ এই মাৰ্ঘেৰিটাখন সৰু মাৰ্ঘেৰিটা হৈ যদি আমাক তেখেতে এই মাঘেটাখনৰ কাৰণে উন্নতি কিবা চেষ্টা কৰে তাৰ কাৰণে আমি আশা কৰিছোঁ সদৌ মাৰ্ঘেইটাবাসী হৈ আমি আশা কৰিছোঁ বিভিন্ন কৈছোঁ ভাল লাগিছে তেখেতৰ উন্নতি ভৱিষ্যতৰ উন্নতি কামনা কৰিলোঁ নিশ্চয় আপুনি কি ক'ব যিহেতু পবিত্ৰ মাৰ্ঘেইটাৰ খুব সুন্দৰ এক পদক্ষেপ তেওঁ যিহেতু ৰাজ্যিক মন্ত্ৰী লাভ কৰিছে মোৰ ক'বলগীয়া বৰ বিশেষ একো নাই তেওঁ এজন বৰ ছাত্ৰ মানে বৰ প্ৰিয়মান আছিলে আৰু ভাওনা সভাত তেখেতে অংশ লৈছিলে ভাল অভিনয় কৰিছিলে আজি তেওঁলোকৰ পৰিয়ালৰে গৌৰৱ নহয় আমাৰ অসমবাসীৰ ৰাইজৰ গৌৰৱ যে এনেকুৱা এজন ছাত্ৰ গৈ আজি আমাৰ দেশৰ কাৰণে আগবাঢ়ি গৈছে এটা পদকী লাভ কৰিছে আমাৰ গৌৰৱৰ কথা আৰু আশা ৰাখিছোঁ সুদূৰ ভৱিষ্যত আমাৰ কৰিবলগীয়া যিখিনি কাৰণীয়া কৰ্ম সেইখিনি তেওঁ উপভোগ কৰক আৰু কৃতকাৰ্য লাভ কৰক আৰু তেওঁ ভৱিষ্যত উজ্জ্বল কামনা কৰি মই ইমানে বক্তা সামৰণি মাৰিছোঁ নিশ্চয় এয়া হৈছে পবিত্ৰ মাৰ্গেইটাৰ বাসগৃহৰ এই কোঠালি য'ত তেওঁৰ সকলো অতীতৰ যি স্মৃতি যি ছবি ইয়াত সংৰক্ষণ কৰি ৰখা হৈছে আৰু মধ্যবিত্ত পৰিয়ালৰ এই যিজন পবিত্ৰ মাৰ্ঘেটা তেওঁ এইখন ঘৰৰ এই পৰিয়ালৰ এই মাৰ্ঘেইটাৰ মাকুম পথাৰৰ পৰা ওলাই গৈ বৰ্তমান দেখা গৈছে মোদীৰ মন্ত্ৰীসভাত যিটো বৈদেশিক পৰিক্ৰমা মন্ত্ৰীৰ যি মৰ্যাদা লাভ কৰিছে আৰু এইসকল তেওঁৰ যি পৰিয়ালবৰ্গৰ লগতে তেওঁৰ শিক্ষাগুৰু সকলোৰে আহ্বান যে পবিত্ৰ মাৰ্ঘেতাই এই সকলো ৰাইজৰ লগতে ভাৰতৰ সকলো লোকৰ বাবে চিন্তা কৰক আগুৱাই যাওক আৰু ইয়াকে তেওঁলোকে কামনা কৰিছে